হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ডিনন ডিয়া ব্লগ। আজি মানে বন্ধুসকল লাল গণেশত আহি পালোঁ। মানে এই জেগাখনৰ নাম হৈছে লাল গণেশ। এতিয়া মানে গণেশ ঘূৰিলৈ যাম লাল গণেশৰ পৰা। এয়া চাব পাৰে, এইফালে মানে গাড়ী পাকৰিব লাগিব, এইফালে গ'লেহে পাই যাম গাড়ী। তো বন্ধুসকল চাই থাকক। গণেশ ঘূৰি পোৱাৰ লগে লগে ডাইৰেক্ট আহি পালোঁ চানমাৰিলৈ। চানমাৰিত মানে কবিতাৰ সন্মিলন হৈ আছে, তাকে দেখুৱাবলৈ আহিছোঁ। তো বন্ধুসকল এয়া চাব পাৰে, মানে গুৱাহাটীখন পূৰা একদম ঘূৰি পাকি ঘূৰি পাকি ঘূৰি ঘূৰি আমাৰ সন্তোষ দাক লগ পালোঁ। সন্তোষ দা, ইয়াত কি হৈ আছে? কবি সন্মিলন, সুন্দৰ সুন্দৰ কবিতাৰ মহা সন্মিলনত আহিছোঁ। এয়া চাব পাৰে, কবিতাৰ মহা সন্মিলন স্বাগতম। স্থান পণ্ডিত তীৰ্থনাথ শৰ্মা সভাগৃহ, চানমাৰি, গুৱাহাটী। তাৰিখ 31 মাৰ্চ 2024, দেওবাৰ। বলক ভিতৰত কি হৈ আছে, দেখুৱাই দিম আমাৰ সন্তকদাৰ সৈতে। এয়া চাব পাৰে, ইয়াত মানে পতাকা উত্তোলন কৰা হৈছিলে ৰাতিপুৱা। তো বন্ধুসকল মই অহা মানে অকণমান লেট হৈ গ'লোঁ। তো বন্ধুসকল এয়া চাব পাৰে, এইবিলাক মানে চব কবিতা লেখকবিলাক চাওকচোন, খালি কবিতা লেখকবিলাক। আৰু এইফালে মানে আপোনালোকক দেখুৱাই আছোঁ, ইয়াত মানে একদম ক'ৰ পৰা কবিতা লেখকবিলাক আহিছে, এইটো মানে চব ৰেজিষ্টাৰ হৈ আছে, মানে নাম ফোন নম্বৰ দিব লাগে। এখন ৰাজ্যই আনখন ৰাজ্যক জানিব লাগিব, অসমীয়া বঙালীলৈ অনুষ্ঠিত হ'ব লাগে, অনুবাদ হ'ব লাগে। দুহাতত জেতুকাৰ গুলশানি, মাহীমাকৰ জপাৰ সাঁচোন, দিহা মেখেলা সাজ পিন্ধি, ঘৰ ধৰকৈ জাৰণীৰ চিলনীৰ জীয়েক থকা ওখ গছজোপাৰ তললৈ গৈ চিলনী মাকে আনি দিয়া কেৰুমণি ডুগডুগি আৰু মুঠি খাৰুযোৰ বান্ধি ৰখা সাঁচতিৰ টোপোলাটো চিলনীৰ জীয়েকে তেজীমলাক বিয়াত পিন্ধিবলৈ আগবঢ়াই দিয়ে। দৰাঘৰীয়া হৈ নোমল আৰু তোলাকেজাও আহিল, নিমন্ত্ৰণ পাই বিয়া খাবলৈ আমিও গ'লোঁ। সকলোকে আমি সুবিধা দিব লাগিব, চুটি চুটি কবিতা মাতিব, একো ক'ব নালাগে, কোনে কোনে কবিতাটোকে আপোনাৰ বক্তব্য প্ৰকাশ কৰে। কবিতা বহাগ আমাৰ হৃদয়ত, আপোনালোকৰ আগত প্ৰস্তুত কৰিবলৈ লৈছোঁ। বহাগ আমাৰ হৃদয়ত, অসমীয়াৰ মনবোৰ আজি উকলি মুকলি, ঋতুৰাজৰ পৰশত সুবাসিত আপোন পদূলি, বান্ধে কৃষক ককাই পোহৰ পৰা অহৰহ নিগৰে এইঠো, কিয় অভাৱতে যতে ততে পেলাওঁ এইঠো। ঠো দেহৰ বহু কষ্টোপাৰ্জিত মিশ্ৰণ, ইয়াত আছে প্ৰটিনৰ কোমলতা, ভিটামিনৰ গাঢ়তা, এমাইলেজৰ বৰ্ধিষ্ণু আৱেগ আৰু প্ৰাণদায়ী প্ৰাণেদৰে কণা পিঠা এইঠো। ঠো আছে বাবেই জিভাৰ নিখুঁত সঞ্চালন। কথা কোৱাত মনা আছে যদিও বিহুবীয়া শুভেচ্ছা সকলোলৈকে জনাইছোঁ। কবিতা উৎকৃষ্ট সৃষ্টি তেওঁলোকে কৰিব, আৰু অকল সন্মানিত কৰাই নহয়, মই দেৰিকৈ গম পাইছোঁ তেওঁলোক আহিছে, মোক পোৱা নাছিলে, আৰু তেওঁলোকক আমি সংৰক্ষিত আসনত বিশিষ্ট অতিথিসকলৰ লগত বহাৰ কাৰণে অনুৰোধ কৰিছোঁ। এয়া চাব পাৰে, কবিতাৰ মহা সন্মিলনত আহি কিনে এয়া চাব পাৰে। আমাৰ সুশীমোহন দাকো মানে ইয়াত সম্বৰ্ধনা জনোৱা হৈছে। সুশীমোহন দা, আপুনি কিহৰ সম্বৰ্ধনা পাইছে? এইটো বিক্ৰী কৰা আৰু কিবা নানান দিয়াৰ কাৰণে। হয় হয় হয়, সুন্দৰ। এয়া চাব পাৰে, কবিতাৰ মহা সন্মিলন, কবিতাৰ মহা সন্মিলন অসমৰ উদ্যোগত কামৰূপ মহানগৰ জিলা সমিতিৰ সহযোগত। স্থান পণ্ডিত তীৰ্থনাথ শৰ্মা সভাগৃহ গুৱাহাটী। ৰাজহুৱা সম্বৰ্ধনা প্ৰতি মাননীয় শ্ৰী সুশীমোহন সন্তোষ গোৱালপাৰা। আৰু এই সম্বৰ্ধনা পাই কিনে কেনেকুৱা লাগিল সুশীমোহন দা আপোনাক? ভালে লাগিল না, সুন্দৰ। চাওকচোন এয়া জাপি আৰু মানপত্ৰ সম্বৰ্ধনা জনাইছে আমাৰ সুশীমোহন সন্তোষক। হয়, এই কবিতাৰ সন্মিলনত অহা মানে অলপ লেট হৈ গ'ল না। সুশীমোহন দাক মানে সম্বৰ্ধনা জনোৱা মানে ভিডিঅ'টো মানে ল'ব পৰা নাই, মই মানে অকণমান লেট হৈ আহিছোঁ না, সেইকাৰণে তথাপিও মানে ইয়াতে অলপ ফটো মাৰি দেখুৱালোঁ দিয়ক সুশীমোহন দাক সম্বৰ্ধনা জনোৱাটো। এতিয়া মানে চাব পাৰে, সকলোৱে মানে ভাত খাবলৈ বহি ল'লে। এই হৈ যাব।